ইজৰাইল আৰু হামাছৰ যুদ্ধৰ পাৰ্শ্বক্ৰিয়া দিল্লীত দেখিবলৈ পোৱা গৈছে। বুধবাৰে সন্ধিয়া দিল্লীৰ ইজৰাইলৰ দূতাবাসৰ সমীপত এক বিস্ফোৰণ সংঘটিত হোৱাৰ ঘটনাই সকলোকে সচকিত কৰিছে। বোমা বিস্ফোৰণৰ শব্দৰ পিছতে আৰক্ষীক অৱগত কৰে এজন ব্যক্তিয়ে আৰু আৰক্ষী অৱগত হোৱাৰ পিছতে হাহাকাৰ লাগে। ঘটনাস্থলীত উপস্থিত হয় বহুকেইটা তদন্তকাৰী সংস্থা, NI উপস্থিত হয়, দিল্লী আৰক্ষী উপস্থিত হয় আৰু তদন্ত আৰম্ভ কৰে। ঘটনাস্থলীৰ পৰা এখন পত্ৰ উদ্ধাৰ কৰা হৈছে আৰু সেই পত্ৰখনত আৰক্ষীৰ সূত্ৰই জানিবলৈ দিয়া মতে সেই পত্ৰখনত দিল্লীৰ যি ইজৰাইলৰ ৰাষ্ট্ৰদূত তেওঁক তিৰস্কাৰ কৰা হৈছে। ইজৰাইলৰ যি নেশ্যনেল ছিকিউৰিটি কাউন্সিল, সেই নেশ্যনেল ছিকিউৰিটি কাউন্সিলে ইতিমধ্যেই ভাৰতবৰ্ষত থকা ইজৰাইলৰ নাগৰিকসকলৰ কাৰণে সতৰ্কবাণী জাৰি কৰিছে। তেওঁলোকক যথেষ্ট লোকৰ সমাগম হোৱা স্থানত নাযাবলৈ পৰামৰ্শ দিয়া হৈছে। তেওঁলোকক তেওঁলোকৰ ভ্ৰমণসূচী ছ'চিয়েল মিডিয়াত নিলিখিবলৈ পৰামৰ্শ দিয়া হৈছে আৰু তেওঁলোকক তেওঁলোক যে ইজৰাইলৰ নিবাসী সেই কথা গম পোৱাকৈ কোনো ধৰণৰ পোচাক পৰিধান কৰাৰ পৰা বিৰত থাকিবলৈ কোৱা হৈছে। তদন্ত চলি আছে। তেল আবিবে ক'ব বিচাৰে এয়া এক সন্ত্ৰাসবাদীৰ আক্ৰমণ। যিখন পত্ৰ উদ্ধাৰ হৈছে সেই পত্ৰখন ইতিমধ্যে ফৰেনচিক গৱেষণাগাৰলৈ প্ৰেৰণ কৰা হৈছে আৰু এই যি বিস্ফোৰণ, এই বিস্ফোৰণৰ আঁৰত কোন আছে সেই কথা কিন্তু এতিয়াও স্পষ্ট হোৱা নাই বা তদন্তকাৰী প্ৰতিষ্ঠানসমূহে মুকলিকৈ কোৱা নাই। হামাছ আৰু ইজৰাইলৰ যুদ্ধ চলি আছে। অক্টোবৰৰ 7 তাৰিখৰ সেই যি হামাছৰ আক্ৰমণ হৈছিল ইজৰাইলত, সেই আক্ৰমণৰ পিছত ইজৰাইলে প্ৰত্যাক্ৰমণ কৰিছিলে। মাজতে 7 দিনৰ কাৰণে যুদ্ধবিৰতি হৈছিল যদিও এতিয়া কিন্তু যুদ্ধ তুংগত আৰু বেঞ্জামিন নেতানিয়াহুৱে ইতিমধ্যে স্পষ্ট কৰি দিছে যুদ্ধ চলিব, বহুদিনলৈকে চলিব। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ এক সজাতি দলৰ সৈতে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এক আলোচনাত মিলিত হৈছিল আৰু সেই আলোচনাত ইজৰাইলে কৈছে সাধাৰণ লোক যাতে ক্ষতিগ্ৰস্ত নহয় সেই কথা আগত ৰাখি, সেই লক্ষ্য আগত ৰাখি হামাছৰ শিবিৰসমূহক লক্ষ্য হিচাপে বাছি ল'ব ইজৰাইলে। কিন্তু যুদ্ধ চলি থাকিব আৰু এতিয়া এই যুদ্ধৰ প্ৰভাৱ দেখা পোৱা গৈছে। দিল্লীত সতৰ্কবাণী জাৰি কৰা হৈছে ভাৰতত থকা ইজৰাইলৰ নাগৰিকসকলৰ কাৰণে।